নমস্কার নিউজ কেনলে স্বাগতম স্টুডিওত মই পাপৰি আৰু পুনৰ আমি তেজস্বিতাৰ প্ৰসংগলৈ আহিছো তেজস্বিতাৰ মৃত্যুত আজি হুকষ্টব্ধ মাজুলী আমি যেহেতু পুৱাৰ ভাগৰ পৰা দেখুৱাইছো যে মাজুলীৰ বাকী ৰাইজে সহজভাৱে মানি ল'ব পৰা নাই তেজস্বিতাৰ মৃত্যু আমি দেখুৱাইছিলো পুনপটীয়া সম্প্ৰচাৰ তেজস্বিতা প্ৰহা বিদ্যালয়ৰ পৰা আমি আমাৰ সাংবাদিক ভাস্কৰ যেহেতু তাত আছে আৰু আজি পূজাৰ বন্ধ খুলিছিল বিদ্যালয়ৰ আজি তেজস্বিতা বিদ্যালয়লৈ যোৱাৰ কথা আছিল কিন্তু যিহেতু তেজস্বিতা আৰু নাই হঠাৎ আৰু অকালতে তেজস্বিতা মৃত্যু হল গতিকে সেই কথা ছাত্রছাত্রীসকলে মানি লব পৰা নাই আৰু কানুনত ভাগি পৰিছে প্ৰত্যেকগৰাকী ছাত্ৰী আমি এই মুহূৰ্তত ভাস্কৰৰ ওচৰলৈ যাম ভাস্কৰ আপোনাৰ ওচৰলৈ আহিছো আৰু হুকৰ বন্যা বৈছে মাজুলীত বিদ্যালয়খনৰ পৰিৱেশ চাব নোৱাৰা এটা পৰিৱেশ আৰু ঘৰত আজি তিলনি আমি আপোনাৰ পৰা অধিক জানিম নিশ্চিতভাৱে পাবৰি তেজস্বিতাৰ এই আকস্মিক মৃত্যুৰ আজি তিনিটা দিন আৰু এই তিনিটা দিনৰ কালিৰ যোৱা কালিৰ পৰা বিভিন্ন স্থানত তেজস্বিতাক শ্ৰদ্ধাঞ্জলি জনোৱা হৈছে আৰু আজি বিদ্যালয় খুলিছিল পূজা বন্ধৰ পাছত প্ৰথম আজি প্ৰথম দিন আৰু এই বিদ্যালয়লৈ আহি কিন্তু সকলো ছাত্ৰ ছাত্ৰীয়ে বৰ্তমান কান্দোনত ভাগি পৰিছে কাৰণ তেওঁলোকৰ যি বান্ধৱী আছিল তেওঁলোকৰ এগৰাকী ছাত্ৰী বৰ্তমান বিভিন্ন প্ৰতিভাৰ অধিকাৰী এগৰাকী ছাত্ৰী বৰ্তমান মৃত্যু ঘটিছে আৰু এই বিদ্যালয়খনত শ্ৰদ্ধাঞ্জলি জনোৱা হৈছে তেজস্বিতাক সকলো ইয়াত উপস্থিত হৈ আচলতে এক শোকৰ বন্যা বৈছিলে এই বিদ্যালয়খনত কিছু সময় পূৰ্বে তেজস্বিতাৰ যি সহপাঠী আমাৰ লগত আছে এগৰাকী বান্ধৱীক হেৰুৱাইছে ইতিমধ্যে কি ক'বা স্বাস্থ্য বিভাগৰ কথা সকলোৱে উল্লেখ কৰিছে কি ক'বা মাজুলীখন জিলা হৈছে কিন্তু ইয়াত স্বাস্থ্যৰ মানে ইয়াত স্বাস্থ্য বিভাগৰ ইমান হেৰি হোৱা নাই মানে সুবিধা হোৱা নাই মই বিচাৰোঁ স্বাস্থ্য বিভাগে ইয়াৰ কিবা এটা কৰক আৰু তেজস্বিতা তোমালোকৰ লগত একেলগে বহিছিলে একেলগে পঢ়িছিলে আৰু এই পূজা বন্ধ খোলাৰ দিনা তাই বিদ্যালয়লৈ অহাৰ কথা আছিল বিভিন্ন সপোন আছিল ক'ৰবাত ফুৰিবলৈ যোৱাৰ কথা আছিল কেনেদৰে তোমালোকে কথা পাতিছিল তেজস্বিতাক মই 2019 বৰ্ষত এইখন স্কুললৈ আহিছিলোঁ তেতিয়া মই ফাৰ্ষ্ট তাইকে লগ পাইছোঁ তাইৰ লগত মই মানে বহুত কাজিয়া কৰোঁ দেই তাহাৰ আকৌ ভাল হৈ যাওঁগে তাই কেতিয়াবা বেনি গুঠি আহে তেতিয়া আমি তাইক কেতিয়া টিকনি বুলি মাতোঁ তাইক লাষ্ট দিনা হ'লে আমি লগ পাইছিলোঁ শনিবাৰ দিনাখনি তাইক আমি তাইক লগ পাইছিলোঁ তাই চবকে কৈছিলে মই পূজা চাবলৈ যাম পূজা চাব পৰীক্ষা তাহাৰ আকৌ 10 তাৰিখৰ পৰা আমাৰ পৰীক্ষা আছিলে পৰীক্ষা শেষ হোৱাৰ পাছত আকৌ মই গুৱাহাটীলৈ যাম মই অডিশ্যন আছে তাই অডিশ্যনত হেৰি ছিলেক্ট হ'ব বুলি তাই বহুত আশা আছিলে আৰু তাই প্ৰজ্ঞাত পঢ়িবলৈ বহুত মন আছিলে তাহাৰ আকৌ তাই ক'লে মই কটনত পঢ়িম তাই আশাবোৰ মানে আধৰুৱা হৈ ৰৈ গ'ল তেনেকুৱা হৈছে মানে নিশ্চিতভাৱে আচলতে বহু সপোন আছিল আৰু সপোনখিনি আধৰুৱা হৈ গ'ল কি কৈছিলে কেনেদৰে কথা তাই বহুত আশা আছিলে তাই আমাৰ লগত চব শ্বেয়াৰ কৰিছিলে তাই এতিয়া প্ৰজ্ঞাত যেনেকৈ এই কৈছে পঢ়িবলৈ সঁচাকৈ তাই বহুত সপোন আছিলে তাই প্ৰতিটো ক্লাছতে আমাক কৈ আছিলে মই মেট্ৰিক দি পেলাই প্ৰজ্ঞাত পঢ়িম ভাল লাগিব তাৰপিছত তাই কেইদিনমানৰ আগত পাছত ডিগবৈলৈ যোৱা কথা আছিলে তাই সেয়া কথাও কৈ আছিলে তাৰপিছত আমি মানে দুজনী ছোৱালীয়ে তাই আমালৈ কিবা আনিবলৈ তাই খুব কৈ আছিলোঁ আমি দীঘলকৈ লিষ্ট এখন বনাই দিছিলোঁ তাই কৈছে আনিম দেই তহঁতলৈ আছে তাই বেগতে থৈ দিছে সেয়া তাৰপিছত পূজা বন্ধ দিয়া আগদিনাখনি 1 অক্টোবৰ দিনাখনি মই তাইৰ লগত এটা পিৰিয়ড বহিছিলোঁ তাৰপিছত মানে তাই আৰু মোক খুব কাজিয়া লাগোঁ এই ক্লাছ 9লৈ পোৱাৰ পিছত অলপ ভাল হৈছিলে তাৰপিছত আমি দুজনে বুজি পাইছোঁ আৰু মৰমটো বহুত বাঢ়ি গৈছিলে তাইৰ লগত মই সেয়া বহিল সেয়া লাষ্ট আছিলে তাই গাড়ী লৈছিলে গাড়ীলৈ আমাৰ পাৰ্টি দিছে তাৰপিছত আমি চবেই মানে ভাবি আছিলোঁ আমি চবেই একেলগে তাহাঁতৰ গাড়ীখনত ফুৰিবলৈ যাম দূৰণি গোটেই মাজুলীখন ঘূৰিম তাই মানে বহুত ভাল আছিলে এখন ছবি আঁকিছিলা তোমালোক সকলোৱে মিলি আৰু সেই ছবিখন তেজস্বিতাই আঁকিছিল তেজস্বিতাই মানে এদিন ক্লাছ কৰি থাকোঁতে ছোৱালীজনীৰ লগত বহি থাকোঁতে তাৰমানে চবকে চাই চাই এনেই ধেমালিতে আঁকি আছিলে তাৰপিছত আমাক দেখুৱাইছে এজনী তই এজনী আমুক সেইখনে আছে চৰকাৰ কি ক'বা যি স্বাস্থ্য বিভাগৰ কথা বৰ্তমান অভিযোগ উত্থাপন হৈছে যে চিকিৎসালয়খনত একো সুবিধা নাই আৰু পুনৰ এগৰাকী যাতে মাজুলীবাসীয়ে তেজস্বিতাক হেৰুৱাবলগীয়া নহয় বা যিকোনো লোককে হেৰুৱাবলগীয়া নহয় স্বাস্থ্য বিভাগৰ কাৰণে কি আহ্বান জনাব সঁচাকৈ আমাৰ মাজুলীৰ যিখন চিকিৎসালয় আছে বাহিৰৰ পৰা এতিয়া গৰমৰ কথা ক'বলৈ গ'লে এতিয়া বাহিৰৰ পৰা যিমান ধুনীয়া ইমান ডাঙৰ বিল্ডিঙৰ নিচিনাকৈ বনাইছে কিন্তু ভিতৰলৈ গ'লে কিন্তু আমি সেয়া ধুনীয়া নেদেখোঁ কাৰণ ইয়াত ডাক্তৰ
ডাক্তৰ নাই আমি এটা তাইক এটা চকু ডক্টৰে চাইছে যদি আজি তাইক ভালদৰে চোৱা হ'লে তাইতো আমাক এৰি থৈ নাযায় আৰু মই মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু স্বাস্থ্যমন্ত্ৰীক মই এটাই বিচাৰিম যে তাইৰ নিচিনা আৰু বেলেগ এজনী ছোৱালী বা বেলেগ মানুহ আমি হেৰুৱাবলৈ নিবিচাৰোঁ এক প্ৰকাৰ ক'ব গ'লে কোনো শব্দই নাইকিয়া হৈছে কোনো ভাষাই নাইকিয়া হৈছে আচলতে এজনী সৰু ছোৱালী আৰু সেই সময়ছোৱাত আচলতে প্ৰথম কথাটোৱে আছিলে তাইক চিকিৎসাৰ প্ৰয়োজন আছিলে আমি কালিৰ দিনটোতো বাৰম্বাৰ একেটা কথাই ক'লোঁ যে চিকিৎসকৰ অভাৱ কালি যেতিয়া সমগ্ৰ ঘটনাটো পোহৰলৈ আহিছিল তেতিয়াই ভাস্কৰক প্ৰত্যেকটো কথা ওলাই পৰিছিল যে আচলতে কিহৰ অভাৱ আছিল এগৰাকী চকু চিকিৎসকে তাইৰ চিকিৎসা কৰিছিল আপুনি কৈছিলে যে আন্তঃগাঁথনি তাত সুন্দৰেই হৈ আছে কাৰণ আই চি ইউ যুক্ত বেড আছে কিন্তু তাত তাইক ভৰ্তি কৰোৱা নহ'ল এগৰাকী নাৰ্ছে তাইক চালে এগৰাকী নাৰ্ছে দৰৱ লিখি দিলে অতিকৈ তাৎপৰ্যপূৰ্ণ কথা এই যে পয়া লগা যিটো ৰূপ য'ত নেকি এখন চৰকাৰে বাৰম্বাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে স্বাস্থ্য ক্ষেত্ৰটোক লৈ স্বাস্থ্যখণ্ডক লৈ ঘোষণাৰ উপৰি ঘোষণা কৰিছে আন্তঃগাঁথনি আছে আমি চৰকাৰৰ গাত দুখ দিবলৈ যোৱা আন্তঃগাঁথনি আছে আপুনি কৈছে যে আই চি ইউ ৰুমো আছে তাত বেডো আছে কিন্তু চিকিৎসক কত আৰু আজিৰ দিনটোত স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে ক'লে যে চিকিৎসকে মাজুলীত চিকিৎসা কৰিবলৈ নাযায় যাবলৈ বেয়া পায় অতি তাৎপৰ্যপূৰ্ণ কথা য'ত নেকি এনেকুৱা অঞ্চলত কৰিবৰ বাবে প্ৰথম অৱস্থাত মুখ্যমন্ত্ৰীগৰাকী যেতিয়া স্বাস্থ্যমন্ত্ৰী আছিল তেতিয়া কিন্তু তেওঁ তাগিদা দিছিল কিছু ঘোষণাও আছিল সেই সময়ছোৱাত গতিকে এনেবোৰ কথা এতিয়া পোহৰলৈ আহিছে ভাস্কৰ কিন্তু এতিয়া পোহৰলৈ আহিছে যদিও আমি কিন্তু এগৰাকী কণমানি কিশোৰীক হেৰুৱাই পেলালোঁ আৰু সেয়া চবতকৈ বেছি সকলোতকৈ বেছি মৰ্মান্তিক খবৰ ভাস্কৰ বিদ্যালয়খনত হয়তো আৰু কিছু লোক আছে আপুনি যদি চেষ্টা কৰে আগবাঢ়ি যাব পাৰে মই আপোনাৰ সৈতে কথা পাতি থাকিম যদি আৰু ছাত্ৰ ছাত্ৰী আছে শিক্ষক সমাজ আছে হয় নিশ্চিতভাৱে পাপৰি আমি দেখুৱাবলৈ গৈছোঁ যিটো কোঠাত বহি তেজস্বিতাই পঢ়িছিল আৰু সেই বিদ্যালয়ৰ বৰ্তমান এক শোকাকুল পৰিৱেশ কাৰণ সকলোৱে এই যি স্মৃতি তেজস্বিতাৰ লগত পাৰ কৰা যি স্মৃতি এই স্মৃতি পাহৰিব পৰা নাই আৰু এই কোঠাটোতে তেজস্বিতাই পঢ়িছিল আৰু এই ক্লাছ নাইনৰ ছাত্ৰী আছিল তেজস্বিতাই মেধাসম্পন্ন এক ছাত্ৰী আছিল বিভিন্ন সপোন আছিল কটনত পঢ়াৰ এক সপোন লৈ আগবাঢ়িছিল কিন্তু বৰ্তমান সময়ত এই পূজা বন্ধৰ খোলাৰ পাছত এই বিদ্যালয়লৈ ঘূৰি নাহিল আৰু চিকিৎসা খণ্ডৰ কথা বাৰে প্ৰতি কৈ থাকিলোঁ এই স্বাস্থ্যমন্ত্ৰীগৰাকীৰ যি ভাষ্য এই ভাষ্যতে প্ৰকাশ পাইছে যে আচলতে এই চৰকাৰখনে কিমান দুৰ্বল এগৰাকী চিকিৎসকক মাজুলীত যি এপইণ্টমেণ্ট দিব নোৱাৰে এগৰাকী চিকিৎসকক আনিব নোৱাৰে এগৰাকী ৰেডিঅ'লজিষ্টক আনিব নোৱাৰে গতিকে এনে সময়ত কেৱল মাজুলী বুলি নহয় এতিয়া এনেকুৱা ধৰণৰ কথাবোৰ এতিয়া আজি তেজস্বিতাৰ মৃত্যুৰ পিছতে পোহৰলৈ আহিছে আপুনি কালিৰ দিনটোতো আমাক জনাইছে যে মাজুলীত ইয়াৰ পূৰ্বতেও এনেকুৱা ঘটনা হৈছে কেৱল মাজুলী বুলি নহয় এনেকুৱা ভিতৰৰ যিসমূহ অঞ্চল আছে সেই অঞ্চলসমূহত বা সেই ৰুৰেল এৰিয়াসমূহত এতিয়াও সেই কথাটোৱে চলি আছে য'ত চিকিৎসকৰ অভাৱ হৈছে চিকিৎসকৰ অভাৱ কেনেকৈ নাইকিয়া কৰা হ'ব চৰকাৰখনে আন্তঃগাঁথনি দিছে সুন্দৰ সুন্দৰ বিল্ডিং দিছে এই কণ কণ ছাত্ৰ ছাত্ৰীসকলে কৈছে যে বাহিৰৰ পৰা দেখিবলৈ ইমানেই ধুনীয়া চিকিৎসালয়খন এনেকুৱা লাগে যে ভিতৰত খুব সুন্দৰ ট্ৰিটমেণ্ট হ'ব পাৰে কিন্তু তাত এগৰাকী চিকিৎসক নাই এগৰাকী চকু চিকিৎসকে ট্ৰিটমেণ্ট কৰিবলগা হৈছে নাৰ্ছে ট্ৰিটমেণ্ট কৰিবলগীয়া হৈছে তাকো তেওঁলোকে সেই সময়ছোৱাত তেজস্বিতাক এৰি থৈ গৈছে সকলোতকৈ ডাঙৰ কথা আপুনি এই মুহূৰ্তত যিহেতু তেজস্বিতাৰ বান্ধৱী বন্ধু বান্ধৱীসকলৰ ওচৰত আছে মই আপোনাৰ ওচৰলৈ যাম তেওঁলোকে হয়তো তেওঁৰ স্মৃতিত দুৱেষাৰ হয়তো ক'ব বিচাৰিব পাৰে নিশ্চিতভাৱে পাপৰি এয়া সকলোকে গুৰুত্বপূৰ্ণ কথা যে মাজুলীৰ যিসমূহ আচলতে দুৰ্গম অঞ্চল সেইসমূহৰ স্বাস্থ্য ব্যৱস্থা কেনেকুৱা হ'ব পাৰে যিহেতু বৰ্তমান সময়ত ব্যৱসায়িক প্ৰাণকেন্দ্ৰৰ ওচৰৰে এগৰাকী প্ৰতিভাৱান শিল্পী নোহোৱা হৈ গ'ল স্বাস্থ্যকেন্দ্ৰৰ কাৰণে মই তোমাৰ ওচৰলৈ আহিছোঁ আচলতে সকলোতকৈ বেছি ভাল বান্ধৱী আছিল তোমাৰ সকলোতকৈ বেছি ভাল বান্ধৱী আছিলে মোৰ বেষ্ট ফ্ৰেণ্ড আছিলে তাক তাইৰ বহুত সপোন আছিলে তাই গুৱাহাটীত প্ৰগ্ৰেম আছিলে বিছ তাৰিখে বা অহা বিছ তাৰিখে তাই প্ৰগ্ৰেম আছিলে তো তাৰ কাৰণে তাই বহুত আশা কৰি আছিলে তালৈ যাব কিবা মিক কৰিব আকৌ তাই কৈছিলে তহঁতি মোক মিছ নকৰিবি আকৌ দেই মই এমাহমান হ'লেও থাকিম চাগে তেনেকৈ কৈছিলে তাই আকৌ তাই প্ৰজ্ঞা একাডেমি পঢ়া সপোন আছিলে যোৰহাট তাই সেইটো কথাও কয় আমাক তাৰপিছত তাই কটন কলেজত পঢ়া সপোন আছিলে তো সেইটো কথাও কৈছিলে আমাক তাই কৈয়ে থাকে মানে সেইবোৰ কথা তাইৰ সপোনবোৰ আমাৰ আগত কৈয়ে থাকে কাৰণ তাই ঘৰটো মানে মা দেউতাৰ বাহিৰে কোনো ভাই ভণ্টি নাই তো সেইকাৰণে তাই আমাকে ভাই ভণ্টি বুলি মানে ভাবি পিনে আমাকে কয় মানে ঠিক নিশ্চিতভাৱে আচলতে সকলোৰে মৰমৰ আছিল তেজস্বিতা আৰু এইসকল
যি তেজস্বিতাৰ বান্ধৱী বৰ্তমান আচলতে শোকস্তব্ধ হৈ পৰিছে, সমগ্ৰ মাজুলী আৰু এই বিদ্যালয়খনৰ সকলো ছাত্ৰ ছাত্ৰী শোকস্তব্ধ হৈ পৰিছে। কাৰণ মাজুলীৰ যি ব্যৱসায়িক প্ৰাণকেন্দ্ৰ কমলাবাৰী সমীপৰে এগৰাকী ছাত্ৰী, এগৰাকী প্ৰতিভাধৰ শিল্পী এনে অৱস্থা হ'ল। এই স্বাস্থ্যকেন্দ্ৰক লৈ যি মাজুলীৰ দুৰ্গম অঞ্চল, এই দুৰ্গম অঞ্চলসমূহৰ ৰাইজৰ কি অৱস্থা হ'ব পাৰে সেয়া সহজে অনুমেয়। গতিকে এগৰাকী উঠি অহা উদীয়মান শিল্পীৰ মৃত্যু, আমি যদি তাইক উদীয়মান শিল্পী বুলিও নকওঁ, এগৰাকী 14 বছৰীয়া কিশোৰী যাৰ বুকুত অযুত সপোন আছিল, সপোনবোৰ হেৰাই গ'ল, তাই যিহেতু আজি নাই, কিন্তু উদঙাই থৈ গ'ল এখন প্ৰকৃত ছবি, চিকিৎসা খণ্ডৰ ফুপুলা স্বৰূপ, য'ত ঘোষণাৰ উপৰি ঘোষণা, কেবিনেট বৈঠক অনুষ্ঠিত হয়, কেবিনেটত ঘোষণা হয়, চিকিৎসালয় আধাৰশিলা স্থাপন হয়, চিকিৎসালয় নিৰ্মাণ হয়, কিন্তু চিকিৎসক ক'ত? য'ত পৰ্যাপ্ত পৰিমাণৰ চিকিৎসক নাই, বিভাগীয় চিকিৎসক নাই, ত'ত ইয়াৰ পূৰ্বেও যেতিয়া মুখ্যমন্ত্ৰীগৰাকী স্বাস্থ্যমন্ত্ৰী আছিল তেতিয়াও তেওঁ বহুখিনি ঘোষণা কৰি থৈ গৈছিল। চিকিৎসা ক্ষেত্ৰখনত কৰিবলগীয়া বহুত আছিল, চিকিৎসা ক্ষেত্ৰখন আগুৱাই যোৱাৰ ক্ষেত্ৰতো তেওঁ যথেষ্ট কৰিছিল, কিন্তু আজিৰ তাৰিখত যদি চোৱা যায়, এনেধৰণৰ কথাবোৰে, এনেধৰণৰ ঘটনাবোৰে এই ফুপুলা স্বৰূপবোৰ উদঙাই দিছে। অতিকৈ মৰ্মান্তিক ঘটনা ভাস্কৰ, আপোনাক এই মুহূৰ্তত আমি ধন্যবাদ জনাম। আমি পৰৱৰ্তী সময়ত আপোনাৰ সৈতে সংযুক্ত হ'বলৈ চেষ্টা কৰিম, আপুনি সামগ্ৰিক দৃশ্য আমাক দেখুৱাব। আৰু যিহেতু এইসকল ছাত্ৰ ছাত্ৰী, তেওঁৰ সমনীয়া, তেওঁৰ সহপাঠী আজি শোকত ভাগি পৰিছে, আজি বিদ্যালয় খুলিছে, আজি তেওঁলোকে তেজস্বিতাক লগ পোৱাৰ কথা আছিল, আৰু ইতিমধ্যে তেওঁলোকে তেজস্বিতাৰ যিসমূহ সপোন সেয়া ক'লে। তেজস্বিতাৰ প্ৰজ্ঞাত পঢ়িবলৈ মন, তেজস্বিতাৰ কটনত পঢ়িবলৈ মন, তেজস্বিতাৰ গান গাবলৈ মন, তেজস্বিতাৰ জনপ্ৰিয় হ'বলৈ মন, তেজস্বিতাৰ বহু মন আছিল, বহু সপোন আছিল, কিন্তু এতিয়া সেই সপোন নাই, তেজস্বিতাও নাই। কিন্তু তেজস্বিতাৰ মৃত্যুক সহজভাৱে কোনেও ল'ব পৰা নাই। হ'ব পাৰে তেজস্বিতা ৰোগীয়া আছিল বুলি ইতিমধ্যে বহুতে কৈছে বা ঘৰৰ পৰাও কোৱা হৈছে, তেওঁ যিহেতু ঔষধ নিয়মীয়াকৈ লোৱা নাছিল, হয়তোবা তেজস্বিতাৰ কাৰণ তেনেকুৱাও হ'ব পাৰে। কিন্তু যিয়ে কাৰণ নহওক, মাজুলীৰ চিকিৎসা ক্ষেত্ৰৰ ফুপুলা স্বৰূপ কিন্তু এই কাৰণবোৰৰ মাজতে এটা কাৰণ উদঙাই থৈ গ'ল। গতিকে এই ক্ষেত্ৰত এতিয়া চৰকাৰখনে ইয়াৰ পিছত কি ব্যৱস্থা কৰিব? স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে আমি দেখুৱাইছোঁ হাত দাঙি দিছে, তেওঁ কৈছে যে মাজুলীলৈ চিকিৎসক নাহে, চিকিৎসা কৰিবলৈ নাহে। এই কথাটোৱে জানো এটা সহজ কথা, এটা সহজ উপায় হ'ব পাৰে নেকি মাজুলীখনক আগুৱাই নিবৰ বাবে, মাজুলীৰ উন্নীতকৰণ কৰিবৰ বাবে বিভিন্ন পদক্ষেপ দেখোন গ্ৰহণ কৰা হৈছিল বা ঘোষণাও কৰা হৈছিল, ক'ত গ'ল তেনেধৰণৰ? য'ত স্বাস্থ্যখণ্ডটোৱে যদি এনেকুৱা দুৰ্বল হয়, তেতিয়াহ'লে অন্য ক্ষেত্ৰখনত আগবঢ়াই নিব কেনেকৈ মাজুলীক? বহু প্ৰশ্ন এতিয়া আহি পৰিছে, ৰাইজৰ মনতো বহু প্ৰশ্ন আছে, মাজুলীবাসী ৰাইজৰ মনতো বহু প্ৰশ্ন আছে। গতিকে মাজুলীক লৈ সপোন দেখা ৰাইজে এতিয়া প্ৰশ্ন কৰিব, চৰকাৰখনকো প্ৰশ্ন কৰিব, আৰু যিহেতু কৰিবলগীয়া মাজুলীক লৈ যে বহুত আছে সেয়াও ওলাই পৰিছে, বিশেষকৈ স্বাস্থ্য খণ্ডটোত। আৰু ইতিমধ্যে আমি কৈছোঁ যে কাৰণ যিয়েই নহওক তেজস্বিতাৰ মৃত্যুৰ, কিন্তু উদঙাই থৈ গ'ল চিকিৎসা খণ্ডৰ ফুপুলা স্বৰূপ। খবৰ অব্যাহত ৰাখিম, সময় বিৰতি। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ। নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ, পেট চফা প্ৰতিদিনে মজা। হেডলাইন আগবঢ়াইছে পেট চফা আয়ুর্বেদিক চূর্ণ, পেট চফা প্রতিদিনে মজা।